Good morning viewer, welcome back to my channel with a new vlog. So guys, এতিয়া 7টা বাজিছে। তো কালি ৰাতি অলপ টোপনি মাৰা দেৰি হ'ল, 1মান বাজিল ভিডিও এডিট কৰোতে, তাৰপিছত আপলোড দিকে টোপনি মাৰিলো। 4-5টা বজাত উঠিলো। তাৰ পিছত আজি ভাবিলো মৰ্নিংৰ টাইমত অলপ এক্সাৰসাইজ কৰো, বহুত দিন হ'ল। অলমোস্ট 2-3 মান হ'ল একো ব্যায়াম সিয়াম নকৰা, অলপ নাদুৰা। তো আজি অলপ এনে দাউৰিবলৈ ভাবিলো আৰু ব্লগো হ'ব, ব্লগো বনাবলৈ ভাবিলো। আৰু আমাৰ ভিউ সব গাইস পথাৰৰ ভিউ। আৰু এইটো সাইড গাইস গুৱাহাটী এয়াৰপোৰ্ট, ইয়াৰ পৰা জাস্ট 5 কিলোমিটাৰ গাইস। আমাৰ ইয়াৰ পৰিৱেশটো মানে ধুনীয়া, গুৱাহাটীৰ প্ৰভাৱ পাওঁ আমি আৰু গাঁৱৰো পাওঁ। সিটি ভিলেজ, একচাইডে সিটি একফালে ভিলেজ, মজা গাইস। চাৰিওফালে সূৰ্য ওলাইছে মাত্ৰ, কোৱাই গ'ল ধৰিবই নোৱাৰি গাইস। ইফালে চাওক সূৰ্য জাষ্ট ওলাইছে। আৰু অলপ ব্যায়াম শ্যাম কৰিম আজি ফ্ৰেণ্ড এজনৰ লগত পথাৰত, আৰু গাইস পথাৰত অলপ এক্সাৰসাইজ কৰিম আজি। আৰু শৰীৰ মেইন না গাইস, শৰীৰটো মেইনটেইন কৰিব লাগে। শৰীৰে মানুহৰ সম্পদ গাইস, স্বাস্থ্য ভালে থাকিলে চব ভাল। ভিউটো অলপ দুখাইছো আপোনালোকক গাইস। ইফালে চাওক ধুনীয়া পাহাৰ, চিনাৰীটো মানে বহুত মজা হৈছে ৰাতিপুৱা। আৰু সূৰ্যটো ওলাইছে, ইফালে ৰঙা ধুনীয়া হৈছে গাইস। পাহাৰৰ চিনাৰী, পথাৰ পাহাৰ মজা, মানে দেখিবলৈ ধুনীয়া লাগিছে গাইস। বহুত দিন চাওক গাইস। আৰু এইখিনিত আছে আমাৰ ঘৰটো। আৰু এইবিলাক যে পাহাৰবিলাক দেখিছে গাইস, মেঘালয় বৰ্ডাৰ, ইয়াৰ পৰা জাষ্ট 5 কিলোমিটাৰ গাইস। ধুনীয়া দেখি। আৰু ইফালে চাওক গাইস ভিউ, ইফালে টাৱাৰ গৈছে, আৰু ইফালে দেখি ৰাস্তা আছে। আৰু গাইস মজা গাইস, ভিউটো আল্টিমেট মজা। চিনাৰীটো আজি মানে বহুত ধুনীয়া হৈছে গাইস। ফগো ওলাই আছে আৰু সূৰ্য। ইমান ধুনীয়া পৰিৱেশত গাইস এটা মোৰ সুন্দৰ গীত মনত পৰি গৈছে, ডক্টৰ ভূপেন হাজৰিকাদেৱৰ। বহুত ভাল লাগে মোক গীতটো গাই, তো অকমান গাব চেষ্টা কৰিম। কহুৱা বন মোৰ শান্ত মন, হাল ফুল হাতেৰে লোৱা সাৱতি, মোৰ এটি ধন যেন মুকুতাৰে ধন, এনেই হেৰুৱালে নাহে উভতি। কহুৱা বন মোৰ শান্ত মন, আল ফুল হাতেৰে লোৱা সাৱতি, মোৰ এটি ধন যেন মুকুতাৰে ধন, এনেই হেৰুৱালে নাহে উভতি। তো গাইস মোৰ গীতটো কেনেকুৱা লাগিলে প্লিজ কমেণ্টত জনাই দিব। আৰু মোৰ চেনেলটো যদি নতুন এতিয়ালৈকে ছাবস্ক্ৰাইব কৰি দিয়ক গাইস, অলপতো ছাপোৰ্ট কৰি দিয়ক। আৰু ইফালে আমাৰ ভাইয়ে দাউৰি আছে, মই অলপ প্ৰেক্টিচ কৰোঁ, কোৱাই গ'লো। এইফালে দাউৰি আছে গাইস, অকণমান মই প্ৰেক্টিচ কৰোঁ। ইফালে চাওক গাইস ধুনীয়াকৈ দাউৰি আছে। ই মোক ভিডিঅ' বনাব দিয়া নাই, খং উঠি যায়। Yeah, I spit raps like a heart attack, fast fatal heart impact, past painful scars, in fact I blast tasteful bars and packs. I back up my actions, fact don't ask, grab reactions, jacked attack with every word, then act with class as they hear me snap. I got nothing to খালি ফুৰি আহিলোঁ গাইছ, সেইকাৰণে অলপ দিগদাৰ হৈছে। এইবিলাক মাটিবোৰ দাঁত ন বহুত বিন্ধিছে ভৰিত গাইছ, বহুত দিগদাৰ হৈছে। খালি ফুৰি আহি গ'লোঁ না, কালি জোতা পিন্ধি আহিম। 2 পাক গাত দাউৰিলোঁ গাইছ, আৰু 2 পাকমান দাউৰিম। এদিনতে ক'ত দৌৰিব পাৰিম। for defeat now, I'm gonna make you bleed out. Listen on repeat now and weed out all the weak now. Get up and make a change, don't remember yesterday. If you got something to say, speak your mind before your grave, cause your life is yours to save. Ain't nobody gonna change, everybody stays the same. So be different, make a name, like a soldier, I keep on moving forward, always getting closer, I'm marching till it's over. And just like a soldier, I keep on moving forward, always getting closer, I'm marching till it's over. And just like a soldier, I keep on moving forward, always getting closer, I'm marching till it's over. And just like a soldier, I keep on moving forward. তো গাইছ আমাৰ প্ৰেক্টিচ হৈ গ'ল। 2 পাকমান দাউৰিলোঁ আৰু অকণমান প্ৰেক্টিচ কৰিলোঁ, ব্যায়াম কৰিলোঁ। 5 মাহমান অহা নাছিলোঁ গাইছ, তো বহুত দিনৰ মূৰত আহিছোঁ। আৰু কালি পৰে দাউৰিম আৰু ৰেগুলাৰ। আজি এনে চুৰুবাতটো কৰিছোঁ গাইছ, আৰু কালিৰ পৰা ৰেগুলাৰ দাউৰিম, প্ৰেক্টিচ কৰিম।
শৰীৰবিলাক মেইনটেইন কৰিব লাগে না গাইজ তো গাইজ আজিৰ ভিডিঅ' ইমানতে সমাপ্ত কৰিম আৰু ব্লগিং নকৰোঁ আজি অলপ পিছত কিবা কাম আছে সেইবিলাক কৰিম তো গাইজ আজিৰ ভিডিঅ' কেনেকুৱা পালে প্লিজ কমেণ্টত জনাই দিব ভাল লাগিলে লাইক কৰি দিব বেয়া লাগিলে গাইজ ডিছলাইকো কৰি দিব পাৰে অপশ্যন যিহেতু আছে তো মোৰ চেনেলত যদি কোনোবা নতুন আহিছে প্লিজ ছাবস্ক্ৰাইব কৰি দিয়ক গাইজ ছাবস্ক্ৰাইব কৰিব নকওঁ মই তথাপিও গাইজ ছাবস্ক্ৰাইব কৰি দিব অলপ ছাপোৰ্ট কৰি দিব তো আজিলৈ মানে বাই Stage with the crowd, cause I got it figured out. I'm just honest and I'm loud, saying modest but